নমস্কাৰ বন্ধুসকল, ভালে আছেনে? মই মানস আৰু আপুনি চাই আছে দুৰণীয়া টিভি। আজি বনাম ভাতকেৰেলাৰ লগত বুট মাহৰ ভাজি। এটা নতুন ৰেচিপি হয়, খাবলৈও ভাল লাগে। যদি খোৱা নাই খাই চাব পাৰে। প্ৰথমতে ভাতকেৰেলাখিনি একদম পাতল পাতলকৈ কাটি ল'ব, যিমান পাতল পাতলকৈ পাৰে আৰু। এতিয়া সোনকালে সিজে ভাতকেৰেলা আৰু খায়ো ভাল লাগে। তো ভিডিঅ'টো শেষলৈকে চাব, যদি ভাল লাগে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এই ৰেচিপিটো একেবাৰে এটা সাধাৰণ ৰেচিপি হয়, সাধাৰণ ভাজি ৰেচিপি। ভাজিটো সকলোৱে বনাবলৈ জানেই, মানে ভাতকেৰেলাৰ লগত বুট মাহ খায়ো ভাল লাগে। সেইকাৰণে মই বনালোঁ, কেতিয়াবা মই বনাই খাওঁ মানে। যদি আপোনালোকে খাই চোৱা নাই খাই চাব পাৰে, সেইকাৰণে আপোনালোকক দেখুৱাওঁ বুলি ভিডিঅ'টো বনালোঁ। আশা কৰোঁ ভাল পাব। কেৰাহীখনত তেল দি লৈছোঁ, তেলখিনি গৰম হওক। তেল গৰম হৈ গৈছে, কেইটামান গৰম তেলত পাঁচফোৰণ দি দিছোঁ। পাঁচফোৰণকেইটা দি এতিয়া মই ভাতকেৰেলাখিনি দি দিওঁ। এতিয়া এবাৰ ভালকৈ লৰাই পিনে ঢাকোনখন মাৰি থৈ দিব লাগিব। এইখিনি 2-3 মিনিটমান সিজিবলৈ দিম। ধৰক 3-4 মিনিটমান সিজিবলৈ দিয়াৰ পাছত এতিয়া এবাৰ লৰাই ইয়াত এতিয়া মই বুট মাহখিনি দিম। আৰু ভাতকেৰেলাৰ লগত যদি ইচ্ছা কৰে আলু দি দিওঁ ক'লেও পাৰিব। সদায় আলু খাই খাই আমনি লাগে ন, সেইকাৰণে আলু নিদিলোঁ। বুট মাহখিনিৰ লগতে নিমখ দি দিওঁ, লগতে হালধিও দি দিওঁ আৰু অলপ জলকীয়া গুড়াও দি দিছোঁ। এতিয়া গোটেইখিনি ভালকৈ মিক্স কৰিব লাগে। আৰু যিসকলে মোৰ ভিডিঅ' কমেণ্ট নকৰে তেওঁলোকক কৈছোঁ কমেণ্ট কৰিব মাজে সময়ে, এনেকুৱা লাগিলে তেতিয়া ভাল লাগে। বহুতে বৰ ধুনীয়া ধুনীয়া কমেণ্ট কৰে, তেওঁলোকক ধন্যবাদ জনাইছোঁ। কমেণ্ট কৰি থাকিব, এনেকৈ ভাল লাগে কমেণ্ট কৰিলে। যি কি নহওক, এতিয়া এইখিনি ঢাকোনখন মাৰি 5-6 মিনিটমান সিজাব লাগিব, যেতিয়ালৈকে বুট মাহখিনি নিসিজে। আৰু মাজে মাজে লৰাই থাকিব লাগিব। অলপ সময় সিজিব দিয়াৰ পাছত শাকখিনি সিজি গৈছে, মানে বুট মাহ সিজিলেই গম পাব যে ৰেচিপি ৰেডি হৈ গ'ল। একেবাৰে সহজ বনাবলৈ সাধাৰণ এখন ভাজি ৰেচিপিহে, নিশ্চয় বনাব ঘৰত। যদি ভাতকেৰেলা আৰু বুটমাহে খোৱা নাই বনাই খাই চাব, খুব ভাল লাগে খাবলৈ, মই ক'লোঁ আপোনালোকক। তেতিয়াহ'লে ভিডিঅ'টো আজিলৈ ইমানেই। ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। যদি ফেচবুক পেজত চাই আছে ভিডিঅ'টো, পেজটো লাইক কৰিব, ফ'ল' কৰিব। আৰু ইউটিউবত যদি চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আকৌ লগ পাম নতুন এটা ভিডিঅ'ত। ধন্যবাদ।